নমস্কাৰ, অল আসাম ফার্মিং ইউটিউব চ্যানেললৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। আজি আমি এখন বিশেষ এটা জায়গাত উপস্থিত আছো। আমি সবিশেষ এই দাদার লগত আলোচনা করিম। আহক, কি করে আছে, তেওঁ কেনেকৈ কি কাম করে আছে আমি তেওঁ মুখে প্রথম জানি লও। প্রথমে দাদা আপনার পরিচয়টা দিও। ও, মোৰ নাম প্ৰদীপ বৰা, নমস্কাৰ। হয়, মই ইউটিউব চ্যানেললৈ নমস্কাৰ জনাইছো। হয়, আজি মই এই সাক্ষাৎকাৰটো দিয়াৰ কাৰণে। হয় হয়, মই আজি 12 বছৰ দিনৰ পৰাই খেতিটো কৰি আছো। খেতিটো মানে মোৰ মাটি কম, 4-5 কঠা মাটি খেতি কৰোঁ। কিন্তু খেতিটো এইটো বুলি নহয়, তাৰমানে মই প্ৰডাক্টিভ ভিত্তিত বুলি নহয়, তাৰমানে লগতে যাতে আমি এনেকুৱা এটা খেতি কৰোঁ যিটো খেতিয়ে আমি মানে আচলতে ৰাইজলৈ এটা মেছেজ হিচাপে যাব পাৰে। হয় হয়, সেই কথাটো চিন্তা চৰ্চা কৰি আমি ভাবিছোঁ যে খাদ্যৰ পৰা বিষক্ৰিয়া হৈছে, খাদ্য মানে আচলতে অখাদ্যলৈ পৰিণত হৈছে। সেইকাৰণে আমি ভাবিছোঁ যিবিলাক খাদ্যই মানুহৰ মানে আচলতে স্বাস্থ্যৰ অনুকূল এটা পৰিৱেশ দিয়ে, সেই খাদ্যবিলাক আমি কেনেকৈ যোগান ধৰিব পাৰোঁ, সেই চিন্তা চৰ্চা কৰি মই খেতিত লাগিছোঁ। হয়, আপনাক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি আপুনি দেখিবলৈ পাইছোঁ আপুনি জৈৱ সুৰক্ষাৰ বাবে বিভিন্ন কাম কৰি থকা আমি দেখিছোঁ। এতিয়া আপুনি আমাক দেখুৱাব লাগে বা ক'ব আমাক ক'ব লাগে জৈৱ সুৰক্ষাৰ বাবে আপুনি যে কি কৰিছে, আমাক কেনেকৈ কি কি কাম কৰি আছে আমাক অলপ জনাওকচোন। জৈৱিক সুৰক্ষা তাৰমানে আমাৰ জৈৱ বিচিত্ৰৰ যিটো মানে আচলতে ভাৰসাম্য হেৰাইছে। হয় হয়, সেই ভাৰসাম্যটোৰ কাৰণ হ'ল আচলতে জৈৱিক মানে আচলতে ডেফিচিয়েঞ্চিৰ কাৰণে। হয়, সেই ডেফিচিয়েঞ্চিটো আমাৰ যিবিলাক ফচলবিলাকত প্ৰকৃততে আমি মানে আচলতে পোৱা নাই। নোপোৱাৰ বাবে কি হৈছে, আমি ৰাসায়নিক যিবিলাক মানে আচলতে সাৰ, সেই সাৰবিলাক প্ৰয়োগ কৰিছোঁ। প্ৰয়োগ কৰাৰ ফলত কিছুমান সাৰে আপোনাৰ তোমাৰ গছে ল'ব নোৱাৰে। হয়, যেনে মই এটা উদাহৰণ দিছোঁ, আমি যেনেকৈ মানুহ এজনৰ অসুখ হ'লে ক্লিনিকেলি টেষ্ট কৰি তাত যিটো ডেফিচিয়েঞ্চি হয় ভিটামিনে হওক বা চিকিৎসাই হওক কৰোঁ, কিন্তু আমাৰ ক্ষেত্ৰত এটা ডাঙৰ কথা হৈছে কি, আমাৰ কৃষিৰ ক্ষেত্ৰত আমি কেতিয়াও সেইটো নকৰোঁ। আমাৰ মাটিটো বিশেষ ছইলটো টেষ্ট কৰিব লাগে, মাটিটোত কি কি শ্বৰ্টেজ আছে। এতিয়া কি হয়, আমাৰ মাটিটোত আমি কিছুমান অপযুক্ত সাৰ দি দিওঁ, ৰাসায়নিক সাৰ, ৰাসায়নিক সাৰ কি ক্ৰিয়া প্ৰতিক্ৰিয়া থাকে, গতিকে সেইতে কি হয় আমাৰ যেতিয়া মাটিয়ে গছটো ল'ব নোৱাৰে, গছ মানে আচলতে মাটিয়ে ল'ব নোৱাৰে, তেতিয়া গছে আৰোহণ কৰিব নোৱাৰে, যাৰ ফলত গছৰ আৰু মানুহৰ ক্ষতি হয়। হয় হয়, এতিয়াতো আমি দেখিবলৈ পাইছোঁ ধৰি লওক বজাৰত বহুত পাচলি ওলাই যায়, কিন্তু সেইবোৰৰ পৰা আমাৰ বিশেষকৈ ছাইড এফেক্টহে আছে। ছাইড এফেক্ট আপুনি ইয়াত ধৰি লওক যিখিনি পাচলি কৰি আছে সম্পূৰ্ণ জৈৱিকভাৱে বনাইছে গোটেইখিনি, তাৰ ওপৰত আপুনি অলপ জৈৱিক সাৰৰ ওপৰত আমাক এই দৰ্শকসকলক অলপ কৈ দিয়কচোন। জৈৱিক সাৰক মানে মই এতিয়া আপোনালোকক দেখুৱাইছিলোঁ যে আমি জৈৱিক সাৰৰ পৰা কেনেকৈ উপকৃত হ'ব পাৰিম। হয়, তাৰমানে আমি ৰাসায়নিক সাৰ বুলি ক'লে বিজ্ঞানে যিবিলাক ৰাসায়নিক সাৰ মানে আচলতে কথাটো তৈয়াৰ কৰিলে, হয়, সেই তৈয়াৰ কৰাৰ পাছত তেওঁলোকে মানে আচলতে প্ৰডাক্টিভ ভিত্তিত মানে আচলতে কৰিছে যদিও মানে আচলতে আমাৰ কি হৈছে সজাগতাৰ অভাৱত আমি মানে আচলতে অপ্ৰয়োগ কৰি আছোঁ। হয়, আৰু ব্যৱসায় ভিত্তিত আমাৰ খেতিয়কসকলৰ অজ্ঞতাৰ কাৰণে আমি কিছুমান ভুল কৰি আছোঁ। হয়, যেনে আমি মানে কথা হ'ল কি, যিকোনো সাৰেই, যি সাৰ বুলিয়েই নহয়, তাৰমানে পেষ্টিচাইডেই নহয়, ইনচেক্টিচাইড, ফাংগিচাইড, উইডিচাইড, এই বস্তু তিনিটা বস্তু মানে ৰাসায়নিক সাৰৰ মূল বস্তু। এতিয়া কথা হ'ল কি, আমি বিশেষকৈ আমাৰ খাদ্যত একেবাৰে মানে আচলতে বিষক্ৰিয়াত পৰিণত হৈছে কি, ইনচেক্টিচাইড, কীটনাশক। আমি কি হয় এই কীটনাশকটো কি কৰিব লাগে, আমি ধৰি লওক জিকাৰ দুটা খলি দিছোঁ, মানে উদাহৰণ দিছে, হয়, খলিটো কি হয়, আমি খলিটো দিয়াৰ পাছত যেতিয়া জিকাটো ফুলিবৰ হ'ব, হয়, ফুলিবৰ হোৱাৰ মানে আচলতে আগমুহূৰ্তত সেই মানে আচলতে কথা হ'ল কি, যেতিয়া ফুলটো ফুলি দিয়ে তেতিয়াই পখিলাতে পৰি কণীটো পাৰি দিয়ে। হয় হয়, কিন্তু সেই তাত মানে আচলতে ইনচেক্টিচাইডটো প্ৰয়োগ কৰাৰ এটা নিৰ্দেশ আছে যে সেইটো স্প্ৰে' কৰি দিব, স্প্ৰে' কৰি দিলে শূন্যতহে স্প্ৰে' কৰিবলৈ কৈছে, তেতিয়া সেই ফুলটোত যদি কণী পাৰিলে কণীটো নষ্ট হৈ যায়। অঁ, কিন্তু আমাৰ এতিয়া খেতিয়কসকলৰ দেখা পোৱা যায় যে ডাইৰেক্ট গছজোপাত মাৰি দিছে, যাৰ বাবে মানুহে কয় মই গৰম পানীয়ে ধুইছোঁ, মই জামকিলি নাই কৰিছোঁ, কিন্তু তাৰ কোনো আচলতে কামত নাহে। হয় হয়, কিন্তু এটা কথা ঠিক, আজিকালি বায়ৰ কিছুমান ওলাইছে, বায়ৰ মানে ইনচেক্টিচাইড ওলাইছে, মানে ফাংগিচাইড ওলাইছে, উইডিচাইড ওলাইছে বা পেষ্টিচাইড ওলাইছে, কিন্তু এটা কথা মানে আজিকালি এই যিটো পেষ্টিচাইড বায়ৰ, এতিয়া 350 কমেও 350 মানে আচলতে 1000 টকালৈকে কেজিত আছে, চবে সেইটো নোৱাৰে, নোৱাৰে নোৱাৰাৰ বাবে সেইকাৰণে মই ভাবিলোঁ যে আমি
আমাৰ ইয়াতে এই গছৰ পাত চাত সৰি গোটেই মানে আচলতে কথা কি হেৰি হৈ থাকে, সেই গছৰ পাতখিনি আমি কেনেকৈ মানে আচলতে তাক প্ৰয়োগ কৰিব পাৰোঁ, তাক এটা মানে আচলতে কেনেকৈ আমি ভাল এটা ব্যৱহাৰ কৰি আমাৰ উৎপাদন খটাব পাৰোঁ, সেই চিন্তা চৰ্চা কৰি সেইকাৰণে মই জৈৱ সাৰৰ ওপৰত বেছি গুৰুত্ব দিছে হয়। বিশেষকৈ এতিয়াতো আমি দেখিবলৈ পালোঁ আপোনাৰ ইয়াত জৈৱ সুৰক্ষাৰ কাৰণে যিখিনি বনাইছে আমি দেখিলোঁ সাৰ কেনেকৈ বনাইছে, বলকচোন তাতে আমি চাই লওঁ গোটেইখিনি কথা। আমি দেখিবলৈ পালোঁ আপুনি কি কি কাম কৰি আছে গোটেইখিনি চালোঁ, এতিয়া আমাক অলপ জনাই দিয়ক যে এইখিনি যিখিনি বনালে সেইখিনি কৃষকসকলৰ কাৰণে অলপ বুজাই দিয়ক কেনেকৈ বনালে বা জৈৱিক সাৰ কেনেকৈ প্ৰস্তুত কৰিলে, ইমান দিন বহুত দিন থোৱা হৈছে যিহেতু এইবোৰ, হয় ন, আপুনি অলপ বুজাই দিয়কচোন কি আমাৰ দৰ্শকসকলক। তাৰমানে মই সেইটো কৈছোঁৱেই যে আমি প্ৰথমতে পাৰিলে মানে আচলতে যিমান পাৰোঁ গাঁতটো খান্দি ল'ব লাগে, গাঁতটো খান্দি মানে আচলতে ঘূৰণীয়াকৈ গাঁতটো খান্দিব লাগে, খান্দি পেলাই তাতে আমাৰ যিটো গোবৰ পেলনীয়া জাবৰ তাৰপৰা ছাগলী গোবৰ ফুটছাই এই আৰু ধৰি লওক মানে আচলতে বাকী তোমাৰ যিখিনি মানে আচলতে পেলনীয়া মানে গছৰ পাত চাত যিমান আছে সাৰি সুৰি তাতে আমি মানে আচলতে দুমালোঁ, দুমোৱাৰ পাছত যেতিয়া গাঁতটো পূৰা হ'ব, পূৰা হোৱাৰ পাছত আমি মানে আচলতে গাঁতটো পুতি পেলাব লাগে, পুতি পেলালে কি হয় সি মানে আচলতে গাপ খায়, গাপ খালে আৰু অন্যহাতে কথা হ'ল কি সি যদি এইটো গাঁতটো পতা নাযায় তেতিয়াহ'লে বৰষুণ আৰু ৰ'দৰ পানীত তাৰ যিটো মানে আচলতে হেৰি সাৰটো তাৰ উৰ্বৰাটো মানে আচলতে উঠি গুচি যায়, কমি গুচি যায় গুচি যায়। পৰাখিনি পক্ষত আমাৰ গাঁতটোৰ ওপৰত এখন চালি লাগে, সেইকাৰণে ৰ'দটো মানে আচলতে পৰিলেও মানে আচলতে বৰষুণ নপৰাকৈ চালি এখন লাগে। এতিয়া আমি কি কৰিছোঁ এই গাঁতটো বা আমি উলিয়াই এতিয়া এইখিনি শুকাইছোঁ, শুকাই পেলাই কি কৰিছোঁ এতিয়া আমি এতিয়া মিক্স কৰা নাই, এতিয়া ৰাসায়নিক যিটো সাৰ, ৰাসায়নিক সাৰৰ ভিতৰত মানে আচলতে ডি এ পি বা হেৰি ইউৰিয়া ছুপাৰ পটাছ এই তিনিটাৰ সংমিশ্ৰণত হেৰি ডি এ পি টো হয়। আমি যদি ডি এ পি এক কেজি ডি এ পি দিওঁ তেতিয়াহ'লে ইয়াৰ বিছ কেজি দিম, বিছ কেজি জৈৱিক, আৰু সেই অনুপাতত যদি তিনি কেজি হয় ষাঠি কেজি, অকণমান বেছি হ'লে একো আপত্তি নাই, আৰু যদি এক কুইণ্টেল হয় কথা পাঁচ কেজি হয় এক কুইণ্টেল দিওঁ, এক কুইণ্টেল দি ইয়াক কি কৰোঁ আমি ধুনীয়াকৈ ঢাকি গাপ দি থৈ দিওঁ, এই দিয়াৰ তিনিদিনৰ পাছত তুমি এনেকৈ খুচৰাই দিবা চেণ্ট এটা আহিব, জালটো আহিব, এই ৰাসায়নিক সাৰৰ বুজিছে নাই, ৰাসায়নিক সাৰ জালটো আহিব, প্ৰস্তুত হ'লে মানে আচলতে বিছ দিন লাগে মিনিমাম, তাৰপৰা যেতিয়া তুমি সেইটো কৰিবা সেইটো থাকিবা নহয়, তাত থকাৰ পাছত তুমি প্ৰথমতে সেইটো চেণ্ট আহিব, তাৰপাছত তুমি বিছ দিনৰ পাছত খুলি দিবা ইয়াতে কেঁচু আৰু কুমতি বাঁহ ল'ব, এনেই চাৰি পাঁচদিনলৈকে নলয়, এই বিছ দিনৰ পাছত কেঁচু কুমতিয়ে বাঁহ ল'ব, তাৰমানে সেইটোৰ পৰা মোৰ ধাৰণা, মই নিজে প্ৰেক্টিকেলি কৰিছোঁ, সেইটোৰ পৰা মই ধাৰণা কৰিছোঁ এইটো মানে ৰূপান্তৰটো জৈৱিকলৈ গৈছে, সম্পূৰ্ণ জৈৱিকলৈ গৈছে, কিন্তু ইয়াৰ পৰিমাণটো যদি বেছি হয় তাৰমানে এতিয়া যদি তিনিদিনৰ পাছত আমি কথা কি এই সাৰটো এই সাৰটোকে যদি গছৰ গুৰিত দিওঁ তেতিয়াহ'লে যদি গছত টাচ কৰে সি মৰি যাব তিনিদিনত দিলে, কিন্তু কথা হ'ল কি যেতিয়া মানে আচলতে ই যেতিয়া পোক পৰুৱাই বাঁহ ল'ব তাক গাঁত পেলাই দিলেও একো নহয়, বুজি পালোঁ আমি কথাখিনি। আপুনি অলপ কওক যে এইটো আমি কিমান দিনত ব্যৱহাৰ কৰিম বা কেনেকৈ গছজোপা গুৰিত দিওঁতে কেনেকৈ আমি দিম, নহয় এইটো তোমাৰ গছজোপাৰ ব্যৱহাৰ তুমি ছটিয়াই দিব পাৰা, তুমি ৰুল এনেকৈ ৰুল কৰি ধুনীয়াকৈ মানে আচলতে দি দিব পাৰা বুজিছা নাই, আৰু গোটেই বস্তুটো হ'ল কি যেতিয়া তুমি খেতি কৰিবা আচলতে কথা হ'ল কি বিশেষকৈ বাস্তৱ মানে আচলতে জ্ঞানটো যথেষ্ট, তাৰমানে আমাৰ কি হ'ল এতিয়া মুখস্থ বা পুথিগত শিক্ষাতকৈ হাতে কামে কৰি মানে যিটো শিক্ষা যিটো বাস্তৱ জ্ঞান অভিজ্ঞতা আচলতে লোৱা হয় সেই মানে আচলতে অভিজ্ঞতা মানে আচলতে কথা হ'ল কি পুথিগত শিক্ষা শিক্ষাতকৈ তাৰমানে ফলপ্ৰসূ আৰু স্থায়িত্ব মানে হেৰি দীৰ্ঘস্থায়ী, গতিকে মই এই এইখিনি গোটেই যিখিনি কৰি আছোঁ মই নিজাববীয়া চিন্তা চৰ্চা, কোনো ধৰি লওক আপুনি ট্ৰেইনিং বা মই ট্ৰেইনিঙত গৈছোঁ, ট্ৰেইনিং মানে আচলতে কেতিয়াবা যাওঁ, মই যোৱা আজি দুবছৰ আগত মোক এটা মানে আচলতে তেওঁলোকে বায়' আৰু মানে আচলতে কেমিকেলৰ ডিফাৰেঞ্চ এটা আলু কৰিবলৈ দিছিলে, মোৰ মাটি নাছিলে দেল্লো মাটিতে কৰিলোঁ, কৰাৰ পাছত মানে আচলতে মোক টকা দুহেজাৰ এৱাৰ্ড বুলি নহয় মোক টকা দুহেজাৰ দিছে মানে আচলতে মাননি দিছে তাৰমানে সেই খেতিটোৰ বাদেও তাৰমানে তাৰমানে সেই হেৰিটো, কিন্তু মোৰ কথা হ'ল কি অন্যতকৈ মোৰ খেতিত মই যেতিয়া লাগি থাকোঁ তেতিয়া মানে মই অন্য কথা এখন আচলতে নাভাবোঁ। হয় হয় হয়।
আমি আপোনাৰ গোটেই খেতিখিনি চালোঁ, আপুনি ধৰি লওক গোটেই খেতিখিনি কেনেকৈ কৰিছে বা কি কি ধৰণে আপুনি কামখিনি চলাই গৈছে আমাক অলপ অলপ জনাই দিয়ক। তাৰমানে তুমি ক'ব বিচাৰিছে কেনেকৈ মানে মাটিটো চহাইছে বা আৰু আমি দেখিবলৈ পালোঁ ফুলকবি পৰা ধৰি গোটেই যিখিনি কবি যিখিনি খেতি মানে বিলাহী খুব সুন্দৰকৈ হৈছে, বহুত ডাঙৰ আমি দেখিবলৈ পোৱা গৈছে, গতিকে আপুনি তাৰ ওপৰত অলপ কওকচোন। তাৰমানে কথা হ'ল কি, মই প্ৰথম অৱস্থাত আজিৰ পৰা 12-13 বছৰ আগৰ পৰাই খেতি কৰি আছিলোঁ, তেতিয়া গৰু আছিলে মানুহৰ ঘৰত, আৰু আজিৰ পৰা 20 বছৰ আগত আমাৰ গাঁওবিলাকত এখন ঘৰত 3 হাল গৰু থাকে। কিন্তু এতিয়া ইণ্টাৰেষ্টিং কাহিনী, আমাৰ গাঁওখনত 2 হাল বা 3 হাল গৰু নাই, যাৰ ফলত আমাৰ মানে আচলতে কথা হ'ল কি, খেতি কৰিবলৈ যথেষ্ট অসুবিধা হৈছে। আৰু এটা কথা তোমাক মেছেজ এটা দিছোঁ যে বাম খেতিৰ কাৰণে আমাৰ যিবিলাক মাটিত খেতি কৰোঁ, আমি যিখিনি মানে আচলতে কম খেতি কৰি মানে আচলতে আমি খাব ববৰ কাৰণে কৰোঁ, সেইবিলাক খেতিত আমাৰ মানে ট্ৰেক্টৰে হাল বালে আমাৰ মাটিটো বহুত মানে আচলতে উৰ্বৰাটো নষ্ট হয়। আমাৰ মাটিৰ উৰ্বৰা 6 ইঞ্চিৰ ভিতৰত থাকে, কিন্তু ট্ৰেক্টৰে 1 ফুট মাটি লুটিয়াই দিয়ে, যাৰ বাবে মানে আচলতে তুমি সাৰ সুৰ দিলে হয় তাৰপিছত মাটিটো নষ্ট হৈ যায়। দ্বিতীয়তে কথা হ'ল কি, এতিয়া মোৰ কি হ'ল, এই হেৰিয়াত কবুটৰ মাতিলোঁ নাহে, আৰু মোৰ মাটি কম কাৰণে মানে আচলতে ট্ৰেক্টৰখন আহিব নোৱাৰে, তাৰমানে তোমাৰ কথা হ'ল 5 কঠা মাটি পাবলৈ আহিলে সি আকৌ দিনটো ঘূৰি যাব লাগিব, একেলেঠাই যদি মানে আচলতে কথা হ'ল কি 5 বিঘা 6 বিঘা মাটি হয় তেতিয়া বেলেগ কথা, কিন্তু মানে 5 কঠা মাটিৰ কাৰণে নাহে, এতিয়া উপায় নাই। তাৰপৰা মই চালোঁ যে কথা হ'ল কি, এনেকৈ থকাতকৈতো মই কিবা এটা কৰিবই লাগিব। অৱশ্যে এইবাৰ মই আমাৰ গাঁৱৰ এহাল গৈ এহাল বালোঁ বাৰু, এখন হালে কি হ'ব, তাৰমানে আমাৰ কিছুমান কথা হৈছে আলুত 8 বাৰ চহাব লাগে, গাজৰত 12 বাৰ, তাৰমানে এনেকুৱা এটা নিয়ম আছে খেতি, গতিকে সদায়তো লোকৰ পৰা হাল আনি থাকিব নোৱাৰি। মই কৰে মানে আৰম্ভ কৰিলোঁ, কৰে আৰম্ভ এইবাৰ নহয় মানে প্ৰতিবাৰেই, ইয়াতো আপোনাৰ যিখিনি কৰিছোঁ সেই তাতো সমানে কৰিছোঁ, সমানেই মানে আচলতে হেৰি কৰি আছোঁ, কিন্তু এতিয়া মানে সেইকাৰণে মই এতিয়া আকৌ ইকনমিক মানে আচলতে এই চহোৱাৰ ক্ষেত্ৰকো অলপ মিত্ৰব্যয় হ'বলগীয়া আছে, তাৰমানে এতিয়া যদি মই এইখিনি মাটিটো চাহ হৈ থাকোঁতেই যদি মই আকৌ এতিয়া দিছোঁ জিকাটো দি দিছোঁ, আকৌ সময় লাগিলে যদি আমি তোমাৰ খেতি কৰিবলৈ গ'লে আকৌ মাটিটো টান হ'ব, তাৰ আকৌ চহাব লাগিব, গতিকে লগে লগে মানে আচলতে মই দিছোঁ বাৰু, তাৰমানে এইটো আমাৰ মানে হাইব্ৰিড হেৰি দিছোঁ, হ'লেও মানে কথা হ'ল কি বিহুৰ আগত মানে ওলাই যাব। আপোনালৈ বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ ইমানখিনি কথা আমাক জনোৱাৰ বাবে, আৰু আপোনাৰ নেক্সট খণ্ডত আমি আৰু আলোচনা কৰিম ইয়াৰ জৈৱ সুৰক্ষাৰ, আৰু কিবা আপুনি আৰু কি কি কাম কৰি আছে আমি চাবলৈ ইচ্ছা কৰিম, আজিলৈ আমি ইমানেই বুলি কৈছোঁ আৰু ৰাখিছোঁ। আৰু নহয় আৰু বিশেষকৈ আমাৰ এতিয়া তোমালোকক মই জনাবলৈ আছে যে আমাৰ মৃত পৰিৱেশ এতিয়া আমি তাৰমানে কথা হ'ল কি বায়ৰ পৰিৱৰ্তে মই কথা হ'ল কি আমি বায়ৰ এতিয়া ইয়াতে এণ্টিজেনত 50 গ্ৰাম থাকে 250 টকা লয়, তাৰমানে 1 টেংকি নাটে কিন্তু কাম দিয়ে যথেষ্ট, পোক পৰুৱা একো নাহে, কিন্তু বায়ু তুমি লগলৈ খাব পাৰিবা। কিন্তু কথা হ'ল কি আজি আমি মৃত পৰিৱেশে কিছুমান মানে আচলতে চিষ্টেম উলিয়াইছে যে আমি যদি তৈয়াৰ কৰিব পাৰোঁ 1 লিটাৰ গৰুমূত্ৰ 50 গ্ৰাম মানচেদা আৰু 100 গ্ৰাম মহানিম আৰু তাতে আমাৰ খোৱা যিটো মানে আচলতে হেৰিয়াৰ লগত তামোলৰ লগত খোৱা চূণটো যদি তুমি মানে আচলতে মিলাই 3 দিন গাপ দিয়াৰ পাছত তুমি সেইটোৰ পৰা 13 লিটাৰ বনাব পাৰিব। 13 লিটাৰ বনাই সেইটো স্প্ৰে কৰিলে সেইটো পেষ্টিচাইড হ'ব, সি মানে আচলতে সাৰৰ কাম কৰে, কিন্তু বৰষুণৰ বতৰত তাৰমানে অলপ প্ৰব্লেম হয়। এনেও মই এই কথাবিলাকেই নহয়, আমাৰ যে খেতিৰ প্ৰতি যুৱ মানসিকতাৰ মানে আচলতে অলপ মানে আগ্ৰহী হোৱা নাই, এই কথাবিলাকো মানে আচলতে আমি প্ৰাসংগিকতালৈ মানে আচলতে আহিবলগীয়া হৈ আছে। তাৰমানে আমি চাইছোঁ যে আজিকালি আমাৰ বহুত মানুহৰে মাটিত চূণ পৰি আছে, তাৰমানে কথা হ'ল খেতি কৰিবলৈ মানুহ নাই, আৰু যুৱ সমাজৰ কৃষিৰ প্ৰতি মানে আচলতে একেবাৰে আগ্ৰহী নহয়। আৰু অন্যহাতে এইটো ঠিক যে বৰ্তমান আমাৰ অসমত মানে অপৰ্যাপ্ত ধান চাউল আছে, কিছুমান মানুহৰ এতিয়াও 2-3 বছৰলৈকে ধান আছে, কিন্তু কথা হ'ল কি উপযুক্ত মূল্য নথকাৰ কাৰণে
কাৰণে মানুহে খেতিৰ প্ৰতি অনিহা ভাৱত আছে, সেইবিলাক বিষয়টো আমি চিন্তা চৰ্চা কৰিব লাগিব। এইটো মেছেজে যাতে আমি মানে চৰকাৰকো, আৰু এটা কথা মই ক'বলৈ বেয়া লাগে আজি, কিন্তু আমাৰ ব্যৱসায়িক এনাজৰীডাল বিশেষকৈ আমাৰ অসমীয়া মানুহৰ নথকাৰ কাৰণে তাৰমানে কথা হ'ল কি, আমি বহু ক্ষেত্ৰতে আমি মানে আচলতে উচিত মূল্যৰ পৰা বঞ্চিত হৈছোঁ। থেংক ইউ বাৰু, আকৌ তুমি আহিবা নেক্সট এপিছোড, আৰু ভিডিঅ' বনাই দিম, ধন্যবাদ।